वेलकम टू जनार्दन्स ज्ञान मंत्रस मैं जनार्दन तामुली फुकन तुम लोग जनार्दन्स ज्ञान मंत्र स्वागत जानसो तुम लोग मोर चेनेल सब्सक्राइब कर लिया ना तेनाली अति सोकाले तुम लोग सब्सक्राइब बटन तो प्रेस कर ला और मोर विभिन्न भिडिओ समूह तुम लोग अति सहजे चाहिए पारा। आज आम नवम मानर आम चार पदार्थबूर विशुद्ध ना ये पाठ तो प्रथम तो खंड आलोचना कर प्रथम विशुद्ध मानो कि साधारण मानुर दृष्टि विशुद्ध माने भेजाल नथका बस्तु किंतु विज्ञानी दृष्टि कोनो बस्तुए प्रकृतरे विशुद्ध हब नारे कारण इहत विभिन्न पदार्थर मिश्रण विशुद्ध रूप आसलते कोनो बस्तुए पुवाटो प्राय सम्भव नहय कारण विभिन्न प्रकार इहत बेलेग नहय बेलेग पदार्थर लगत मिश्रण होहे जाब पारे। एतिया हु मिश्रण माने नो कि एकाधिक पदार्थ मिहलि होय थाकिले ताक मिश्रण बोले काखर चित्रखन छवा इयात खुआ किसुमान बस्तु मिहलाय रखा होइसे बादाम नारिकल खेजुर एनेके एबुर मिहलाय जदि रखा होइसे एबुरे होल मिश्रण एने धरनै आमी विभिन्न धरनर मिश्रण पाबो पारो। एतिया हु मिश्रणर प्रकार मिश्रण समूह प्रधानको दुई प्रकार एक नम्बर समहत्व मिश्रण और दुई नम्बर हल असमहत्व मिश्रण। एतिया आमी बुझी पाब लागिब समहत्व मिश्रण काक बोले समहत्व मिश्रण जाक इंग्रजीत कोवा हय होमोजेनास मिक्सार जिबुर मिश्रणर उपादानबुरर संयुक्ति मिश्रणटोर प्रतिटो अंशते एके तेनेबुर मिश्रणके समहत्व मिश्रण बोले उदाहरणस्वरूपे चेनी और पानी द्रव चेनी जदि आमी पानी भालदरे मिहलाय दिउँ तेनेहले आमी जि चेनी पानी द्रव पाम हेतु हब आमार समहत्व मिश्रण। इयात कि हब मिश्रणटोर उपादानबुरर संयुक्ति मिश्रणटोर प्रतिटो अंशते समान हब সেইবাবে সেই চেনি পানীখিনি আমি ওপৰ অংশৰ পৰা আমি চেনি পানীৰ কিছু অংশলৈ খালেও যিটো সোৱাদ পাম একেবাৰে তলৰ পৰা খালেও একে সোৱাদেই পাম কাৰণ এইটো হ'ল এটা সমহত্ব মিশ্ৰণ। এতিয়া আহোঁ অসমহত্ব মিশ্ৰণ যাক ইংৰাজীত কোৱা হয় হেটেৰোজেনাছ মিক্সাৰ যিবোৰ মিশ্ৰণৰ উপাদানবোৰৰ সংযুক্তি মিশ্ৰণটোৰ প্ৰতিটো অংশতে বেলেগ বেলেগ তেনেবোৰ মিশ্ৰণকে অসমহত্ব মিশ্ৰণ বোলে। उदाहरणस्वरूपे पानी और बालि मिश्रण पानी जो आम बालि मिहलाय दूँ तेनाली जीखी द्रव पाखी असमत्व मिश्रण हम तक पानी और बालि भलि मिहलि ना जाए पानीखिन तल अंश बालिखिण किसु बेसि पा अर्थात मिश्रण तो संयुक्ति मिश्रण तो प्रति अंशते बेलेग बेलेग हम पे। एतिया आमार द्रवण द्रवण बा द्रव जैक इंग्रजीत क्या है सल्यूशन দুই বা ততোধিক পদার্থর সমহত্ব মিশ্রণকে দ্রব বা দ্রবণ বলে দুই বা ততোধিক পদার্থর যেটি সমহত্ব মিশ্রণ হব তাকে দ্রব বা দ্রবণ বলে কোয়া হয়। দ্রব বা দ্রবণ সৃষ্টি হবলৈ প্রধানকৈ আমার দুটা অংশ লাগিব হেতু হল এটা হল দ্রাবক আনটো হল দ্রব্য। দ্রাবক আর দ্রব্য দুইটা ভালদরে যদি মিহলাই লওয়া হয় তেনেহলে আমার দ্রব প্রস্তুত হয়। উদাহরণস্বরূপে চেনি পানির দ্রব ইয়াত পানি তো হব দ্রাবক আর চেনি তো হব দ্রব্য সাধারণত দ্রব্যর পরিমাণ দ্রাবকতকৈ কমকৈ থাকে যিটো উপাদানৰ পরিমাণ আটাইতকৈ বেছি হব সেইটো কব দ্রাবক আর যিটো পরিমাণ কমকৈ থাকিব সেইটো কব দ্রব্য। এটা পানি আর চেনির ভিতর দ্রাবক হব পানি আর দ্রব্য হব চেনি। এইখিনিতে আমি এটা পরীক্ষার কারণে ইম্পর্টেন্ট কুয়েশন চাও সেটা হল সংকর ধাতু যাক ইংরেজিত কোয়া হয় এলয় কাক বোলে উদাহরণ দিয়া তার উত্তরটা হব দুই বা ততোধিক ধাতু নাইবা এটা ধাতু আর আন অধাতুর সমহত্ব মিশ্রণকে সংকর ধাতু বোলে। সংকর ধাতু প্রস্তুত হবলৈ মিনিমাম এটা ধাতু লাগিবই আর বাকিবোৰ ধাতু হলেও হব নহলে অধাতু হলেও হব। উদাহরণস্বরূপে
পিতল হৈছে জিঙ্ক আৰু কপাৰৰ সংকৰ ধাতু ইয়াত জিঙ্ক 30% থাকে আৰু কপাৰ 70% থাকে চিত্ৰত কেটামান পিতলৰে তৈয়াৰী সামগ্ৰী দেখুওৱা হৈছে এতিয়া আহো দ্ৰৱণৰ ধৰ্ম দ্ৰৱণৰ ধৰ্মসমূহ হ'ল এক নম্বৰ দ্ৰৱণ এটা সমহত্ব মিশ্ৰণ সেইটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ দুই নম্বৰ দ্ৰৱণৰ কণিকাবোৰৰ আকাৰ অতি ক্ষুদ্ৰ ব্যাস হিচাপে যদি আমি চাওঁ প্ৰায় 1 নেনোমিটাৰতকৈ সৰু 1 নেনোমিটাৰ মানে আমি নিশ্চয় জানো 10^-9 মিটাৰে 1 নেনোমিটাৰ হয় তিনি নম্বৰ দ্ৰব্যৰ কণিকাবোৰে পোহৰ ৰশ্মি বিচ্ছুৰিত কৰিব নোৱাৰে পোহৰৰ এটা ধৰ্ম থাকে বিচ্ছুৰণ দ্ৰব্যৰ কণিকাবোৰে পোহৰ ৰশ্মি বিচ্ছুৰণ কৰিব নোৱাৰে সেইবাবে দ্ৰৱ এটাৰ মাজেদি পোহৰ ৰশ্মি যদি পঠাই দিয়া হয় তেনেহ'লে ইয়াৰ গতিপথ দেখা নাযায় চাৰি নম্বৰ পৰিশ্ৰাৱণ প্ৰণালীয়ে দ্ৰৱণ এটাৰ দ্ৰব্য আৰু দ্ৰৱক পৃথক কৰিব নোৱাৰি পৰিশ্ৰাৱণ প্ৰণালীয়ে আমি দ্ৰৱণ এটাত থকা দ্ৰব্য আৰু দ্ৰৱক পৃথক কৰিব নোৱাৰোঁ পৰিশ্ৰাৱণ মানে আমি জানো নিশ্চয় আৰু এই পৰিশ্ৰাৱণ প্ৰণালী সম্পৰ্কে আমি পিছত আলোচনা কৰিম এই প্ৰণালীটোৰ দ্বাৰা দ্ৰব্য আৰু দ্ৰৱক পৃথক কৰিব নোৱাৰি কাষৰ চিত্ৰটো চোৱা ইয়াত পৰিশ্ৰাৱণ প্ৰণালী দেখুওৱা হৈছে এই পাঠটোৰ এটা ইম্পৰ্টেণ্ট অংশ হ'ল দ্ৰৱণৰ গাঢ়তা কনচেনট্ৰেশ্যন অফ চলিউশ্যন দ্ৰৱণৰ গাঢ়তা মানে হ'ল কোনো নিৰ্দিষ্ট আয়তন বা ভৰৰ দ্ৰৱণত দ্ৰৱীভূত হৈ থকা দ্ৰব্যৰ পৰিমাণক দ্ৰৱণটোৰ গাঢ়তা বা চুক বোলে ইয়াক চুক বুলি কোৱা হয় দ্ৰৱণৰ গাঢ়তা ওলোৱাৰ নিয়মটো হ'ল দ্ৰব্যৰ পৰিমাণক যদি দ্ৰৱৰ পৰিমাণে হৰণ কৰে তেনেহ'লে দ্ৰৱণৰ গাঢ়তা পোৱা যায় এতিয়া দ্ৰৱণৰ গাঢ়তা নিৰ্ণয়ৰ প্ৰধানকৈ দুটা পদ্ধতি আছে প্ৰথমটো পদ্ধতি হ'ল ভৰ বাই ভৰ শতাংশ পদ্ধতি এই পদ্ধতিটোত দ্ৰৱণৰ গাঢ়তা এনেধৰণেৰে ওলোৱা হয় দ্ৰব্যৰ ভৰ ডিভাইডেড বাই দ্ৰৱৰ ভৰ ইনটু 100% দ্ৰব্যৰ ভৰক যদি আমি দ্ৰৱৰ ভৰে হৰণ কৰি 100% যদি পূৰণ কৰি দিওঁ তেনেহ'লে দ্ৰৱণৰ গাঢ়তা পাম দুই নম্বৰ পদ্ধতিটো হ'ল ভৰ বাই আয়তন শতাংশ পদ্ধতি ইয়াত দ্ৰৱণৰ গাঢ়তা উলিওৱাৰ নিয়মটো হ'ল দ্ৰব্যৰ ভৰক দ্ৰৱৰ আয়তনে হৰণ কৰিব লাগিব আৰু 100% পূৰণ কৰি দিব লাগিব তেনেহ'লে ভৰ বাই আয়তন শতাংশ পদ্ধতিত দ্ৰৱণটোৰ গাঢ়তা আমি পাম এতিয়া এই দুইটা পদ্ধতিৰ সহায়ত আমি দ্ৰৱণৰ গাঢ়তা নিৰ্ণয় কৰিবলৈ চাম প্ৰথমটো প্ৰশ্ন হ'ল 300 গ্ৰাম পানীত 20 গ্ৰাম চেনি দ্ৰৱীভূত কৰিলে প্ৰস্তুত হোৱা দ্ৰৱণটোৰ গাঢ়তা নিৰ্ণয় কৰা সমাধানটো আমি এনেধৰণে দিছোঁ ইয়াত কি কি দিয়া আছে আমি প্ৰথমতে লিখি ল'লোঁ দ্ৰাৱকৰ ভৰ ইয়াত পানীটো যিহেতু দ্ৰাৱক সেইকাৰণে দ্ৰাৱকৰ ভৰটো হ'ল 300 গ্ৰাম দ্ৰব্যৰ ভৰ দ্ৰব্যটো হ'ল চেনি আৰু ইয়াৰ ভৰটো হ'ল 20 গ্ৰাম এতিয়া আমাৰ নিয়মমতে দ্ৰৱৰ ভৰ প্ৰয়োজন হ'ব সেইবাবে দ্ৰাৱকৰ ভৰৰ লগত যদি দ্ৰব্যৰ ভৰ আমি যোগ কৰোঁ অৰ্থাৎ 300+20 কৰিলে আমি 320 গ্ৰাম পাম দ্ৰৱটোৰ মুঠ ভৰ এতিয়া আমি জানো যে দ্ৰৱণৰ গাঢ়তা দ্ৰব্যৰ ভৰ বাই দ্ৰৱৰ ভৰ ইনটু 100% সেইবাবে দ্ৰব্যৰ ভৰৰ জেগাত আমি 20 বহালোঁ আৰু দ্ৰৱৰ ভৰৰ জেগাত 320 বহালোঁ আৰু 100% যদি ইনটু কৰি দিওঁ তেনেহ'লে পাম 6.25% এইটোৱে হ'ব প্ৰস্তুত হোৱা চেনি পানীৰ দ্ৰৱণটোৰ গাঢ়তা নেক্সট আন এটা প্ৰশ্ন দিছোঁ এবাৰ দিছোঁ 300 মিলিলিটাৰ পানীত 20 গ্ৰাম চেনি দ্ৰৱীভূত কৰিলে প্ৰস্তুত হোৱা দ্ৰৱণটোৰ গাঢ়তা নিৰ্ণয় কৰা সমাধান এনেধৰণৰ হ'ব ইয়াত দিয়া আছে দ্ৰাৱকৰ আয়তন দিছে মিলিলিটাৰ দিছে মানে আমাৰ আয়তন দিছে সেইবাবে আয়তনটো হ'ল 300 ml দ্ৰৱৰ আয়তন হ'ব 300 মিলিলিটাৰ কাৰণ পানীখিনিত আমাৰ চেনিখিনি মিহলাই দিয়াৰ পিছতো তাৰ আয়তনটো সলনি নহয় একেই থাকিব সেইবাবে দ্ৰাৱকৰ আয়তন যিটো হ'ব সেইটোৱে হ'ব দ্ৰৱটোৰ আয়তন সেইকাৰণে দ্ৰৱৰ আয়তনটো আমাৰ 300 মিলিলিটাৰে থাকিলে
দ্ৰব্যৰ ভৰ দিয়া আছে 20 গ্ৰাম যেটো শ্ৰেণীটো হল দ্ৰব্য আৰু ইয়াৰ ভৰটো হল 20 গ্ৰাম এতিয়া আমি জানো যে দ্ৰৱণৰ গাঢ়তা ইকুৱেল দ্ৰব্যৰ ভৰ ডিভাইডেড বাই আয়তন ইনটু 100% দ্ৰব্যৰ ভৰৰ ঠাইত আমি 20 বহালো আৰু দ্ৰৱৰ আয়তনৰ ঠাইত আমি 300 বহালো ইনটু 100% কৰিলো আমি উত্তৰটো পাম 6.67% এটোৱে হ'ব আমাৰ প্ৰস্তুত হোৱা দ্ৰৱণটোৰ গাঢ়তা ইয়াত আমি গাঢ়তাটো ভৰ বাই আয়তন শতাংশত পদ্ধতি উলিয়াইছোঁ আজিলৈ ইমানখিনি তোমালোকে যদি মোৰ পাঠটো ভাল পাইছা তেনেহ'লে লাইক কৰি দিবা আৰু শ্বেয়াৰ কৰি দিবা ইয়াৰ পিছত আমি পাঠটোৰ পিছৰ অংশখিনি আলোচনা কৰিম আৰু তোমালোকে মোৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে মোৰ ইউটিউব চেনেল জনাৰ্দন জ্ঞান মন্ত্ৰ ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিবা তেতিয়া ন'টিফিকেশ্যনবোৰ পাই থাকিবা ধন্যবাদ।